কিমান পৰ্যায়তহে আমি ৰিপৰ্টটো দিব নালাগে বুলি আমাক সংগঠনে ৰিপৰ্টটো দিব লাগে বা নালাগে বুলি। গতিকে আমি নৱেম্বৰ মাহত কৰি নিজৰ নিজৰ ডিউটিত আমি কৰ্তব্য কৰি থাকিব লাগিব, ৰিপৰ্টটো দিব লাগিব। কিন্তু ডিচেম্বৰ মাহত কৰিব নালাগে বুলি আমাক অল আছাম এছ'চিয়েশ্যনৰ ফালৰ পৰা অলৰেডিলৈ অপেক্ষা কৰি থাকিব লাগিব। আমি কি কি নিয়ম ল'ব লগা হয় বা কি কি সমস্যাৰ সন্মুখীনত গৈ থাকিব লাগে আমি সংগঠন কাৰ্যসূচী লোৱাৰ মেইন উদ্দেশ্য, আমি প্ৰতি বছৰে দীৰ্ঘদিন ধৰি আমি মৌলিক দাবী কেইটামান কৰি আহিছোঁ, চৰকাৰৰ ওচৰত অৱগত কৰি আছোঁ, তথাপিও চৰকাৰে দাবীকেইটা আমাৰ মানি লোৱা নাই। সেইকাৰণে আমি এই কাৰ্যসূচীটো আমাৰ গোটেই নৱেম্বৰ মাহটো আজিৰ পৰাই আৰু আমি কলাবেজটো পৰিধান কৰিম, কিন্তু কৰ্ম বিৰতি নহয়, কৰ্ম কৰিয়ে থাকিম। ৰাইজৰ যিখিনি সেৱা শুশ্ৰূষা দিব লগা আছে আমি সেইখিনি দি গৈ থাকিম। কিন্তু যদি নৱেম্বৰৰ কলাবেজ লোৱাৰ পিছতো কোনো আমি পদক্ষেপ দেখা নাপাওঁ, তেতিয়াহ'লে আমি ডিচেম্বৰৰ 13 তাৰিখে এটা গুৱাহাটীত ধৰ্ণাসূচী অল আছাম সংগঠনে দিব। সেই ধৰ্ণাৰ পিছত কি হয় তাৰ ফলস্বৰূপে আমি পিছত ক'ব পাৰিম। 200 আছে।